কিবা এটাতো নিশ্চয় হৈছে। কালি ৰাতি আপোনাক ড্ৰয়িং ৰুমত পোৱা কথাটো মই কাৰো আগত কোৱা নাই। মই না মনে মনে কওঁ, মই তোৰ আগত সকলোবোৰ কথা ভালকৈ খুলি কৈ আছোঁ, কাৰণ এইখন ঘৰত তোতকৈ বিশ্বাসী মানুহ আৰু কোনো নাই। দাদা, আচলতে সকলো কথা জনাৰ পিছতো তোমাক বোৱাৰী হিচাপে গ্ৰহণ কৰাটোৱেই মোৰ ডাঙৰ ভুল আছিল। অৰ্ধাংগিনী আজিৰ খণ্ডটো উপভোগ কৰক নিশা 8:30 বজাত।